সুখী আৰু সফল মানুহে এই দহটা কাম নকৰে। আপুনি সুখী আৰু সফল হয়নে নহয় আজি পৰীক্ষা এটা কৰি চাব পাৰে। আমি দহটা কামৰ কথা ক'ম। এই দহটা কাম আপুনি যদি ফ্ৰী টাইমতো নকৰে তেন্তে আপুনি সফল আৰু সুখী মানুহ, আৰু যদি এই দহটা কাম নকৰিও আপুনি ফ্ৰী টাইম পাৰ কৰিব পাৰে তেন্তে সুখী আৰু সফল মানুহ ভৱিষ্যতলৈ আপুনি হ'বই। নম্বৰ এক, সুখী আৰু সফল মানুহে কেতিয়াও শিকিবলৈ বন্ধ নকৰে। আজিও যে আপুনি কিবা এটা শিকিব বুলি ভাবি এই ভিডিঅ'টো চাবলৈ আৰম্ভ কৰিছে সেইটোৱে আপোনাৰ সফল আৰু সুখী হোৱাৰ প্ৰথমটো ধাপ। নম্বৰ দুই, সুখী আৰু সফল মানুহে বৰ্তমানক কেতিয়াও উপেক্ষা নকৰে। অতীতৰ দুখৰ কথা ভাবি বা ভৱিষ্যতৰ সংকটৰ কথা ভাবি তেওঁলোকে ফ্ৰী টাইম নষ্ট নকৰে। নম্বৰ তিনি, যিমান ফ্ৰী থাকিলেও সকলো কথাতেই কেতিয়াও য়েছ নকয়। যিকোনো কথাতেই য়েছ কৈ কেতিয়াও কাৰো জালত ভৰি নিদিয়ে। নম্বৰ চাৰি, সুখী আৰু সফল মানুহে দিনে নিশাই হাড় ভগা পৰিশ্ৰম কৰে বুলি ভুল ধাৰণা এটা লৈ নাথাকিব। ফ্ৰী টাইম কেনেকৈ এনজয় কৰিব লাগে তাক জানে সুখী আৰু সফল মানুহে। আচলতে কৰ্ম আৰু জিৰণিৰ মাজত সমতা বা বেলেঞ্চ ৰক্ষা কৰি চলে তেওঁলোকে। নম্বৰ পাঁচ, সুখী মানুহে ফ্ৰী টাইম পালেও কামত লগায়। দৈনিক শাৰীৰিক পৰিশ্ৰম আৰু কচৰত কেতিয়াও বাদ নিদিয়ে। যিমান প্ৰয়োজনীয় কাম থাকিলেও স্বাস্থ্যৰ নিয়মীয়া যতন লবই। নম্বৰ ছয়, যিকোনো কামত আনন্দ পাবলৈ মানে কাম কৰাৰ আনন্দ পাবলৈ মনটো ভালে থকাটো খুবেই জৰুৰী। গতিকে মনটো যাতে ভালে থাকে সেই কথাটোত বিশেষ গুৰুত্ব দিয়ে। মানসিক স্বাস্থ্য বিশেষ গুৰুত্বপূৰ্ণ সুখী আৰু সফল হ'বলৈ। নম্বৰ সাত, ভুল সকলো মানুহেই কৰে। সফল আৰু সুখী মানুহেও ভুল কৰে। ভুল কৰি কিন্তু অনুশোচনাত ফ্ৰী টাইম নষ্ট নকৰে। প্ৰতিটো ভুলকেই জীৱনৰ শিক্ষা হিচাপে গ্ৰহণ কৰি জীৱনত আগুৱাই যায়। নম্বৰ আঠ, সুখী আৰু সফল মানুহে হাজাৰ ব্যস্ততাৰ মাজতো আপোন মানুহ পৰিয়ালৰ সৈতে সম্পৰ্কৰ কথা পাহৰি নাযায়। ফ্ৰী টাইমত নিজাকৈ একো কাম নাথাকিলে পৰিয়ালৰ সৈতে সময় কটোৱাৰ প্লেনিং কৰে। নম্বৰ ন, সফল আৰু সুখী মানুহে ফ্ৰী টাইমত ক্ৰিয়েটিভ কিবা এটা কৰাৰ চেষ্টা কৰে আৰু একো নাথাকিলে আজি শুম বুলিয়ে ঠিক কৰি লয়। মি টাইমত কেতিয়াও কম্প্ৰমাইজ নাই। নম্বৰ দহ, সফল আৰু সুখী মানুহে ছ'চিয়েল মিডিয়াত প্ৰয়োজনীয় কথাখিনি চায়। ফ্ৰী টাইমত ৰীল স্ক্ৰলিং কৰি জীৱনৰ সুখ বিচাৰি নুফুৰে। প্ৰয়োজনীয় তথ্য গোটাই কিতাপ মেগাজিন চায়। এই দহটা কথা যদি আপুনি বুজি পাইছে, যদি আপোনাৰো ইয়াৰে সাত আঠটা অভ্যাস আছে, আপুনি মোটামুটি মানুহজন সুখী বুলিবই পাৰি। আৰু সফলতাৰ মাপকাঠিডাল সকলোৰে বাবে বেলেগ বেলেগ, তথাপিও সুখী হোৱাৰ ইচ্ছা থাকিলে এনেবোৰ কথাত আপুনিও গুৰুত্ব দিয়ক। আজি ভিডিঅ'টো চমুৱাই থ'লোঁ। ভালে থাকিব, ভাল ভাল অভ্যাসবোৰ আয়ত্ত কৰিব, ভাল হ'ব দিয়ক। ওম কৃষ্ণায় বাসুদেৱায় নমঃ।